আমরা মুখ্য মন্দির কোঁৱৰ আৰু আদিত্য বৰা তেওঁলোকে য'তে ত'তে মাছ চাছ ধৰিয়ে জীৱিকা নিৰ্বাহ কৰি আছে। যোৱাকালিও তেওঁলোকে কলমনি বিললৈ গৈছিলে মাছ ধৰিবৰ বাবে। আৰু তেতিয়া প্ৰত্যক্ষ কৰে যে এটা বিৰল প্ৰজাতিৰ চৰাই দেখে, যিটো চৰাই নেকি পাখিবিলাক নতুনকৈ গজিছে, উৰিব নোৱাৰে, আৰু তাক মানে বিভিন্ন মানে কুকুৰে হেৰিয়ে খেদি ফুৰিছিলে বা এনেকৈ মানে চৰাইটো সেইকাৰণে পলাব বিচাৰিছে। তাৰপৰা এওঁলোকে উদ্ধাৰ কৰি আনিলে, আনি পেলাই মোক দেখুৱালেহি। তাৰপৰা মই সেইকাৰণে আমাৰ বন বিভাগক লগত যোগাযোগ কৰি তেওঁলোকৰ লগতো কথা পাতি তেওঁলোকক খবৰ দিলোঁ। তেওঁলোকে আহি আজি পক্ষীটো বিৰল পৰ্যায়, আমাক এতিয়া তেওঁলোকে জনোৱা মতে এইটো কিবা স্নেক বাৰ্ড বুলি কৈছে, আৰু এইটো বহুত বিৰল প্ৰজাতি, প্ৰায় বিলুপ্ত প্ৰায় হৈ গৈছে। আৰু তেওঁলোকৰ হাতত আমি গোটাই আমি নথৈ আনন্দিত হৈছোঁ, এটা বিৰল প্ৰজাতিৰ চৰাই আমি উদ্ধাৰ কৰাৰ বাবে।